नमस्कार बंधुसकल, मैं राहुल गगৈ पुनर एक नतुन ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছো। আপোনালোকে থাম্বনেল দেখি নিশ্চয় গম পাইছে আজি কিহৰ ওপৰত মই ভিডিওটো বনাইছো। গতিকে বলক পলম নকৰি ভিডিওটো আৰম্ভ কৰো। বন্ধুসকল, আমি বৰ্তমান গৈ আছো ধেমাজি দিশেৰে ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত থকা বগীবিল দলঙৰ ওপৰেদি। মোৰ লগত আছে নবজিদ্দা লগতে আৰু জান্দা। আজি আপোনালোকক সম্পূৰ্ণকৈ বগীবিল দলঙখন দেখুৱাবলৈ চেষ্টা কৰিছো। যদিহে বন্ধুসকল ভিডিঅটো ভাল লাগে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। বন্ধুসকল, এই বগীবিল দলঙখনে দুখন জিলা সংযোগ কৰিছে। উত্তৰ পাৰে হৈছে ধেমাজি জিলা আৰু দক্ষিণ পাৰে হৈছে ডিব্ৰুগড় জিলা। বন্ধুসকল, এই বগীবিল দলঙখন এছিয়াৰ ভিতৰতে দ্বিতীয় বৃহত্তম দীৰ্ঘতম দলং। এই দলংখনৰ দৈৰ্ঘ্য হৈছে 4.94 কিলোমিটাৰ। বন্ধুসকল, দলংখন নিৰ্মাণ কৰাৰ ক্ষেত্ৰত ইমানেই অত্যাধুনিক কিছুমান সা সামগ্ৰী ব্যৱহাৰ কৰা হ'ল, যাৰ ফলত দলংখনৰ সৰ্বমুঠ খৰচৰ পৰিমাণ হ'লগৈ 5,900 কোটি টকা। আপোনালোকে শুনি চাগে নিশ্চয় আচৰিত হৈছে নহয় জানো। লগতে দলংখন হ'ল দুইখলপীয়া, ওপৰেদি বাছ মটৰ গাড়ী আদি চলে, তলেদি ট্ৰেইন অহা যোৱা কৰে। সঁচাই বন্ধুসকল এক দৃষ্টিনন্দন পৰিৱেশ, যাক ভাষাৰে প্ৰকাশ কৰি শেষ কৰিব নোৱাৰা, যাক কল্পনা কৰি পাৰ নোপোৱা, ইমানে সুন্দৰ মনোৰম দৃশ্য। তাৰ নামেই হৈছে বগীবিল। যিসকল বন্ধুৱে ইয়ালৈ আহিছে বা দলঙৰ ওপৰেদি অহা যোৱা কৰিছে, তেওঁলোকে নিশ্চয় জানে ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্যতাৰ বিষয়ে। আৰু যিসকলে বৰ্তমানলৈকে অহা নাই বা আহিম বুলি ভাবিছে, তেওঁলোকেও আহক, আহি আপোনালোকে চাই যাওক এবাৰ এই দৃষ্টিনন্দন পৰিৱেশ। যদিহে বন্ধুসকল আপোনালোক কেনেবাকৈ ইয়ালৈ আহে, তেনেহ'লে সন্ধিয়াৰ আকাশৰ সোণালী সূৰুজৰ মিঠা হাঁহিৰ এক আভাস ল'বলৈ কেতিয়াও নাপাহৰিব। ইয়াৰ মাদকতা সঁচাই অপৰিসীম। বন্ধুসকল, এয়া আপোনালোকে দেখিছে ডিব্ৰুগড়ৰ পৰা ধেমাজি অভিমুখে আহি থকাৰ সময়ত প্ৰায় বেলি ডুবু ডুবু অৱস্থা পশ্চিমৰ আকাশত। সেইকাৰণে দলঙৰ ওপৰত ষ্ট্ৰীট লাইটবিলাক জ্বলি উঠিছে, সন্ধিয়া নামি আহিছে, তাৰেই সংকেত দিছে নহয় জানো। আমি বৰ্তমান আছোঁ একেবাৰে দলঙৰ মধ্যভাগত, আৰু বেছি দূৰ নাই। দলঙৰ ইটোমূৰে ধেমাজি ডিষ্ট্ৰিক্ট, দলঙৰ ইটোমূৰ পাওঁ পাওঁ হৈছোঁ আৰু। গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকক, স্কিপ নকৰিব। বন্ধুসকল, আপোনালোকে নিশ্চয় জানে এই দলংখন বাকীকেইখন দলঙতকৈ অকণমান সুকীয়া। এইখন স্পেচিয়েলি হয় দলংখন, বহুতো হাই টেকন'লজি লগা দলংখন বনোৱা হৈছে। ইঞ্জিনিয়াৰসকলৰ মতে এই দলংখনৰ গৰয়ক যথেষ্ট বেছি। বন্ধুসকল, যদিহে মোৰ ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। বন্ধুসকল, দলংখনৰ ইটোমূৰ পাবলৈ বেছি দূৰ নাই, অৰ্থাৎ ধেমাজি ডিষ্ট্ৰিক্ট পাবলৈ আৰু বেছি সময় নাই। এয়া চাওক, ষ্ট্ৰীট লাইটবিলাক জ্বলি উঠিছে, গোটেই দলংখন উজ্বলাই তুলিছে, পোহৰ কৰি তুলিছে, আৰু গাড়ী লাইটবিলাকেও সম্পূৰ্ণ দলংখন চিকচিকীয়া কৰি তুলিছে। দলংখনৰ নিৰ্মাণ কাৰ্য বন্ধুসকল 2002 চনৰ পৰাই আৰম্ভ হৈছিল, আপোনালোকেতো সকলোৱে জানেই। কিন্তু দলংখন যথেষ্ট বছৰ সম্পূৰ্ণ নোহোৱাকৈ পৰিল। তাৰপিছত নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দলংখনক সম্পূৰ্ণ দলঙৰ ৰূপ দি প্ৰতিষ্ঠা কৰি তুলিলে, আৰু লগতে 2019 চনৰ 25 ডিচেম্বৰ তাৰিখে এই দলংখন শুভ উদ্বোধন কৰিলে। সঁচাই বন্ধুসকল, এই ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত থকা বগীবিল দলংখনে উত্তৰ পাৰ আৰু দক্ষিণ পাৰৰ মানুহৰ মাজত এক সুখৰ বন্যা কঢ়িয়াই অনাৰ লগতে তেওঁলোকৰ মাজত থকা আধৰুৱা সপোনবিলাক বাস্তৱ ৰূপ দিয়াৰ ক্ষেত্ৰত ই সক্ষম হৈ উঠিল। আপোনালোকেতো সকলোৱে জানেই, আগতে ধেমাজি বা লখিমপুৰ বা উত্তৰ পাৰে যাবৰ কাৰণে নদীৰ ব্ৰহ্মপুত্ৰ নদীৰ বুকুৱেদি যাব লগা হৈছিল জাহাজত বা ফেৰীত। প্ৰায় 70 বা 80 টকাৰ প্ৰয়োজন হৈছিল ইটোপাৰ পাবলৈ। কিন্তু বৰ্তমান দলংখন হোৱাৰ পৰা ট্ৰেইনেৰে বা ওপৰেৰে মটৰ গাড়ীৰে যাবৰ কাৰণে খুব আধা ঘণ্টা বা 15 মিনিটৰ প্ৰয়োজন। সেই বন্ধুসকল, দলঙৰ ওপৰেদি আহিবলৈ বহুত ডাঙৰ এটা আশা আছিল। আগতে নদীৰ বুকুৱেদি জাহাজ বা ফেৰীত অহা যোৱা কৰিছিলোঁ, কিন্তু আজি দলঙৰ ওপৰেৰে আহি সমগ্ৰ দলংখন আপোনালোকক দেখুৱাবলৈ পাই, লগতে ময়ো চাবলৈ পাই বহুত ভাল লাগিছে, মনটো লগতে বহুত সুখী সুখী অনুভৱ কৰিছোঁ দেই।
বন্ধুসকল মেইন কথাটো কবলৈ থাকি গৈছিল দলংখন শুভাৰম্ভ কৰিছিল সেই সময়ৰ প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী 2002 চনত লগতে বন্ধুসকল আৰু এটা কথা আপোনালোকে জানেনে বাৰু এই বগীবিল দলংখন সম্পূৰ্ণ হৈ উঠাৰ ক্ষেত্ৰত কিমানটা সৰ্বমুঠ খুঁটাৰ প্ৰয়োজন হৈছিল যদিহে জানে তেন্তে আপোনালোকে কমেণ্ট কৰি জনাই দিব সেই বন্ধুসকল আৰু বেছি দূৰ নাই অপেক্ষা কৰক ভিডিঅ'টো শেষলৈকে সেয়া চাওক আপোনালোকে আগত দেখিছে ধেমাজি জিলা অকণমান অকণমান ভুমুকি মাৰিছে আৰু ৰিণিকি ৰিণিকিকৈ দেখিছোঁ বন্ধুসকল আমি আছোঁ ওপৰত ট্ৰেইন আছে তলত মানে বুজিছে আৰু দুই খলপীয়া দলং যেতিয়া তলেদি ট্ৰেইন যাবই কাৰণ ট্ৰেইনৰ বিকট চিঞৰে ট্ৰেইনখন আগবাঢ়ি গৈ আছে আমি ওপৰে ওপৰে তলে তলে ট্ৰেইনখন দলংখনৰ ডাঙৰ চাউণ্ড কৰি ট্ৰেইনখন পাৰ হৈ গৈছে বন্ধুসকল পৰাপক্ষত আপোনালোকক ট্ৰেইনখন দেখাব পৰাহেঁতেন ভাল লাগিলেহেঁতেন কি কৰিব উপায় নাই আমিতো একেবাৰে দলঙৰ ওপৰত আছোঁ আপোনালোকেও চাগে এটা কথা প্ৰত্যক্ষ কৰিছে মানে ময়ো লক্ষ্য কৰি আছোঁ আজি অকণমান গাড়ী মটৰৰ হাৰটো সীমিত দলঙৰ ওপৰত কাৰণ আজি বিশেষকৈ দেওবাৰ সেইকাৰণে চাগে অকণমান গাড়ী মটৰৰ প্ৰভাৱটো কম কথা পাতি আহোঁতে আহোঁতে কি কাৰণে আহিছোঁ তাকে ক'বলৈ পাহৰি গৈছোঁ বন্ধুসকল আজি আমি আহিছোঁ ফুৰিবলৈ লগত আছে নৱজিৎ দা আৰু জান দা আপোনালোকক ইতিমধ্যে কৈছোঁ তাৰ বিষয়ে লগতে বন্ধুসকল আৰু এটা কথা ধেমাজি হৈ বগীবিল দলঙৰ ওপৰেদি অৰুণাচললৈ যাবলৈ একেবাৰে সহজ বন্ধুসকল সঁচাই এটা ধুনীয়া পৰিৱেশ ইয়াৰ মাজত নিজকে হেৰুৱাই তুলিবলৈ মন গৈছে আপোনালোকৰো চাগে নিশ্চয় স্বচক্ষে প্ৰত্যক্ষ কৰিবলৈ মন গৈছে নহয় জানো এনে এটা পৰিৱেশ বন্ধুসকল সঁচাই ভাষাৰে বুজাই শেষ কৰিব নোৱাৰা এটা অনুভূতি সঁচাই বহুত ভাল লাগিছে ইয়াৰ পৰিৱেশ ইমান সুন্দৰ কিবা কবিতা লিখিবলৈ গান গাবলৈ মন গৈছে চিঞৰি চিঞৰি ইয়াৰ চাগে পৰিৱেশটো দেখি আপোনালোকৰো নিশ্চয় মনত বিভিন্ন প্ৰশ্নৰ উদয় হৈছে আৰু নিশ্চয় চাগে স্বচক্ষে প্ৰত্যক্ষ কৰিবলৈ মন গৈছে নহয় জানো এবাৰ এই পৰিৱেশৰ মাজত নিজকে সোমোৱাই তুলিবলৈ মন গৈছে নহয় জানো সেই বন্ধুসকল আমি ইতিমধ্যে আহি আহি ধেমাজি পাই গ'লোহি অৰ্থাৎ দলঙৰ ইটো মূৰ পাওঁ পাওঁ আৰু ইমানতে ভিডিঅ'টো সামৰিব লাগিব গধূলি হৈ আহিছে পুনৰ এখন নতুন ঠাইৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ হ'ম আজিলৈ বাই বাই।